हाईस्कुल शिक्षान्त परीक्षार परीक्षार्थीक पलुवाई নিবলৈ আহি আৰক্ষীর জালত বহিৰাজ্যৰ যুৱক ফেসবুকৰ জৰিয়তে অসমৰ কিশোৰীক পলুৱাই নিয়াৰ ষড়যন্ত্ৰ মানৱ সৰবৰাহকাৰী বঙাইগাঁৱত আৰক্ষীৰ তৎপৰতাত মানৱ সৰবৰাহকাৰীৰ কবলৰ পৰা উদ্ধাৰ 14 বছৰীয়া কিশোৰী কিশোৰীগৰাকী গোৱালপাৰা জিলাৰ ৰংছাই আৰক্ষী চকীৰ অন্তৰ্গত বাইডাৰ কেইমাহমান পূৰ্বে উত্তৰ প্ৰদেশৰ অংকিত কুমাৰ নামৰ লোকজনে কিশোৰীগৰাকীৰে চিনাকি হয় পৰৱৰ্তী সময়ত লোকজন অসমলৈ আহে আৰু গোৱালপাৰাৰ শলমাৰীত লগৰীয়াৰ সৈতে পূজা দিবলৈ অহাৰ সময়তে বলপূৰ্বক উঠাই আনে কিশোৰীগৰাকীক লৈ উত্তৰ প্ৰদেশলৈ ৰাওনা হোৱাৰ বাবে বঙাইগাঁৱত আহি প্ৰস্তুতি চলাৰ সময়তে সন্দেহবশত আৰক্ষী আটক কৰে লোকজনক অংকিত কুমাৰক মানৱ সৰবৰাহ চক্ৰৰে জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে বৰ্তমান লোকজনক আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে যে এজন হিন্দী স্পিকিং লৰা লৰা এজনী মাইনৰ ছোৱালী লৈ আহিছে আৰু মানুহৰ ছাস্পিচন হোৱাৰ কাৰণে তেওঁলোকক মানে ৰাখি পেলাই আমাৰ পুলিচক জনায় একৰ্ডিংলি আমাৰ পুলিচ টীম যায় আমাৰ টি এছ আই যায় গৈ পেলাই তেওঁলোকক সোধপোছ কৰি যিটো গম পালে ল'ৰাজন ইউ পিৰ হয় আৰু তেওঁ এজনী একদম মাইনৰ ছোৱালী 13-14 ইয়াৰ্চমান হ'ব কিশোৰী ছোৱালীজনীক লৈ আৰু ফেচবুকৰ চিনাকি থ্ৰ' দি আনিছোঁ বুলি ক'লে গতিকে আমাৰ যথেষ্ট সন্দেহ হ'ল আৰু এইকাৰণে তেওঁলোকক দুয়োকে আমি আমাৰ কাষ্টডিত লৈ আহোঁ আৰু লেটাৰত আমি এতিয়া যিটো যোগাযোগ কৰি গম পাইছোঁ যে সেই ছোৱালীজনীক ফেচবুক যোগে চিনাকি হৈ আগিয়াৰ পৰা ছোৱালীজনীক একচুৱেলি ঘৰৰ পৰা একচুৱেলি কিডনেপিং কৰা দি লৈ আহিছে গতিকে আমি এতিয়া যোগাযোগ ৰাখিছোঁ তাৰ ৰেচপেক্টিভ তাৰ লোকেল থানাৰ লগত এইটো বিহিত ব্যৱস্থা লোৱা যাব হয়তো ট্ৰেফিকিঙো হ'ব পাৰে বা ভাল পোৱাও হ'ব পাৰে কিন্তু ছোৱালীজনী মাইনৰ আৰু তেওঁ হৈ গ'ল এটা হিন্দী স্পিকিং এইটো ইউ পিৰ ল'ৰা ল'ৰাজনৰ নাম কি ল'ৰাজনৰ নাম হ'ল অনুজ কুমাৰ বুলি কৈছে